নমস্কাৰ মই হেউজি হৰমাই আজি আপোনালোকৰ সমুখত আলোচনা কৰিব খোজা বিষয়টো হৈছে শব্দভাণ্ডাৰ গঠন সক্ৰিয় আৰু নিষ্ক্ৰিয় শব্দভাণ্ডাৰ শব্দভাণ্ডাৰ গঠনৰ পূৰ্বে আমি এইটো জানি লোৱা উচিত যে শব্দভাণ্ডাৰ কি শব্দভাণ্ডাৰ হৈছে ছাত্ৰ-ছাত্ৰী বা কোনো ব্যক্তিয়ে জনা বা বুজি পোৱা শব্দৰ সমষ্টি শব্দভাণ্ডাৰ অবিহনে ভাষা এটা প্ৰয়োগ কৰিব নোৱাৰে আৰু তাৰ অৰ্থ বুজি পোৱাটো অসুবিধাৰ সন্মুখীন হয় ই হৈছে কোনো ভাষাত থকা শব্দাৱলী যিবোৰ ব্যক্তিয়ে প্ৰয়োগ কৰিব পাৰে বিভিন্ন সময়ত নিজৰ মনৰ ভাৱ আদান প্ৰদান কৰোঁতে অথবা আনৰ চিন্তাধাৰা বুজি পাওঁতে ছাত্ৰ-ছাত্ৰী বা আন ব্যক্তিয়ে কিছুমান শব্দৰ সহায় ল'ব লগা হয় সেই শব্দসমূহ কেৱল গাইগুটীয়া বা এটা এটা শব্দ নহয় সেইসমূহ নিজৰ মনত ৰখা সেই ভাষাটোৰ কিছুমান নিৰ্দিষ্ট শব্দ যিবোৰৰ মাধ্যমেৰে তেওঁলোকে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে আৰু আনৰ চিন্তাধাৰা বা বিচাৰ বিবেচনা সম্পৰ্কীয় জানি ল'ব পাৰে এই শব্দসমূহ যেতিয়া কোনো ব্যক্তিয়ে নিজৰ মনত বা মগজুত সঞ্চিত কৰি ৰাখে তেতিয়া তাকে আমি শব্দভাণ্ডাৰ বুলি কওঁ শব্দভাণ্ডাৰ প্ৰত্যেক ব্যক্তিৰ কাৰণে প্ৰয়োজনীয় আৰু যিসকলে মাতৃভাষা বা বেলেগ ভাষা শিকে বিদেশী বা দ্বিতীয় ভাষা শিকে তেওঁলোকৰ কাৰণেও শব্দভাণ্ডাৰ যথেষ্ট প্ৰয়োজনীয় কাৰণ ই হৈছে যোগাযোগৰ মাধ্যম শব্দ নোহোৱাকৈ বাক্য ৰচনা কৰিব নোৱাৰি আৰু বাক্য ৰচনা নকৰিলে মানুহে এজনে আনজনৰ লগত যোগাযোগ স্থাপন কৰিব নোৱাৰে বিভিন্ন স্তৰত যোগাযোগ হ'ব পাৰে ই লিখিতও হ'ব পাৰে অথবা কথিত হ'ব পাৰে কিন্তু দুয়োটা ক্ষেত্ৰতে শব্দৰ প্ৰয়োজনীয়তা অনস্বীকাৰ্য ই হৈছে ভাষা আহৰণৰ এক অন্যতম উপাদান ভাষা আহৰণ কৰিবলৈ হ'লে শব্দ জানিবই লাগিব কেনেদৰে উচ্চাৰণ কৰে কেনেদৰে তাক প্ৰয়োগ কৰে শব্দসমূহৰ অৰ্থ কি আৰু সেই অৰ্থসমূহৰ মাজেৰে কেনেদৰে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে অথবা আন ব্যক্তিৰ বিষয়ে জানে সেইটোৱে ভাষা এটা আহৰণ কৰাত সহায় কৰে আৰু সেইকাৰণে শব্দভাণ্ডাৰ প্ৰত্যেক ব্যক্তিৰ কাৰণে প্ৰয়োজনীয় হৈ পৰে যোগাযোগ ব্যৱস্থাৰ সকলো স্তৰতে শুনা কোৱা পঢ়া আৰু লিখা শব্দভাণ্ডাৰ প্ৰয়োগ কৰিব পাৰে শব্দ অবিহনে ভাষা আহৰণ কাৰ্য সম্পূৰ্ণ নহয় ভাষা আহৰণৰ পৰম্পৰাগত আহিলা চাৰিটা সেয়া হৈছে শ্ৰৱণ কথন পঠন আৰু লিখন শুনোতে বা কওঁতেও শব্দসমূহৰ প্ৰয়োজন হয় পঢ়োতেও শব্দসমূহৰ প্ৰয়োজন হয় লিখোঁতেও অথবা কওঁতেও শব্দ লাগে সেইকাৰণে যদি পৰ্যাপ্ত পৰিমাণে শব্দ কোনো ব্যক্তিয়ে নাজানে বা ছাত্ৰ-ছাত্ৰীয়ে নাজানে তেনেহ'লে তাৰ অৰ্থসমূহ উলিয়াই ল'ব নোৱাৰে আৰু অৰ্থ নুবুজিলে কোনো ধৰণৰ ভাষা আহৰণৰ বা শিক্ষণৰ যিটো প্ৰক্ৰিয়া সেইটো সম্পূৰ্ণ হ'ব নোৱাৰে আৰু এই যে কোৱা শুনা লিখা অথবা পঢ়া সেইসমূহ হৈছে দুজন ব্যক্তিৰ মাজত বা দুটা গোটৰ মাজত যোগাযোগ ব্যৱস্থাৰ একোটা স্তৰ সেই সকলো স্তৰতে শব্দ অবিহনে এজনে আনজনৰ মনোভাৱ আদান প্ৰদান কৰিব নোৱাৰে চিন্তন সৃজন ক্ষমতাৰ বিকাশত ই সহায় কৰে চিন্তা কৰিবলৈ হ'লে শব্দৰ প্ৰয়োজনীয়তা আছে আৰু ঠিক তেনেদৰে কিবা এটা বস্তু যদি প্ৰয়োগ কৰিব লাগে বা সৃষ্টি কৰিব লাগে লিখিব লাগে কাৰোবাক ক'ব লাগে নিজৰ মনোভাৱ সেই ক্ষেত্ৰতো শব্দৰ সহায় ল'ব লগা হয় সেইকাৰণে এই শব্দসমূহৰ শব্দাৱলীৰ মানৱ জীৱনত বহুত বেছি প্ৰয়োজনীয়তা আছে শব্দভাণ্ডাৰ দুই প্ৰকাৰৰ সক্ৰিয় শব্দভাণ্ডাৰ আৰু নিষ্ক্ৰিয় শব্দভাণ্ডাৰ সক্ৰিয় শব্দভাণ্ডাৰ আৰু নিষ্ক্ৰিয় শব্দভাণ্ডাৰৰ সিহঁতৰ স্বৰূপৰ মাজত কিছু পাৰ্থক্য থকা দেখা যায় সক্ৰিয় শব্দভাণ্ডাৰত আমি সাধাৰণতে পাওঁ যিবোৰ শব্দ শিকোঁতাই বুজি পায় কওঁতে বা লিখোঁতে ব্যৱহাৰ কৰিব পাৰে এই শব্দসমূহ অকল অৰ্থ বুজি পোৱাই নহয় পৰিৱেশ অনুযায়ী তাক প্ৰয়োগ কৰিব পাৰে কওঁতে ক'ব পাৰে লিখোঁতে লিখিব পাৰে আৰু এই শব্দসমূহ সাধাৰণতে দৈনন্দিন জীৱনত বা পাঠ্যক্ৰমৰ লগত সম্পৰ্কিত শব্দ হয় যিবোৰ
সি গোটাজনী বা ছাত্ৰ-ছাত্ৰীয়ে তাক সুন্দৰভাৱে প্ৰয়োগ কৰিব পাৰে আৰু যেতিয়া এই শব্দসমূহ প্ৰয়োগ কৰে তেতিয়া আত্মবিশ্বাসেৰে ব্যৱহাৰ কৰিব পাৰে লগতে এই শব্দসমূহ শুনি তাৰ অৰ্থ শিকি লগে লগে তাক ব্যৱহাৰ কৰিব পাৰে প্ৰসংগ অনুযায়ী পৰিবেশ অনুযায়ী এই শব্দসমূহৰ ব্যৱহাৰ ভিন ভিন হয় কোনটো প্ৰসংগত কি শব্দ ব্যৱহাৰ কৰিব লাগে সেইটো সেই শিকোতাজনে অথবা কৌতাজনে তৎক্ষণাতে নিৰ্বাচন কৰি ল'ব পাৰে আৰু তাক প্ৰয়োগ কৰিব পাৰে এই শব্দভাণ্ডাৰ হৈছে কাৰ্যক্ষম অথবা কাৰ্যকৰী অৰ্থাৎ এই শব্দভাণ্ডাৰে সক্ৰিয়ভাৱে মানুহৰ মগজুত সঁহাৰিৰ সৃষ্টি কৰে লগে লগে মানুহৰ মগজুটোৱে কাম কৰিবলৈ একোটা শক্তি পায় আৰু সি তাৰ প্ৰতিক্ৰিয়া দেখুৱায় সেইকাৰণে ইয়াক কাৰ্যক্ষম বা কাৰ্যকৰী বুলি কোৱা হয় আৰু এই শব্দভাণ্ডাৰ প্ৰয়োগৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় যে ছাত্ৰ-ছাত্ৰীসকলে বা আন ব্যক্তিয়ে যিমান দূৰ সম্ভৱ শুদ্ধকৈ তাক প্ৰয়োগ কৰিব পাৰে গতিকে সক্ৰিয় শব্দভাণ্ডাৰে ই মানুহৰ মনত সঞ্চিত হৈ থকা কিছুমান শব্দৰ সমষ্টিক বুজায় যিটো সুন্দৰভাৱে শুদ্ধভাৱে লগে লগে পৰিৱেশ অনুযায়ী কোনো এজন ব্যক্তিয়ে লগে লগে প্ৰকাশ কৰিব পাৰে ইয়াৰ বিপৰীতে নিষ্ক্ৰিয় শব্দভাণ্ডাৰৰ কথা আমি পাওঁ নিষ্ক্ৰিয় শব্দভাণ্ডাৰত কি হয় ইয়াত শব্দসমূহ ব্যক্তিয়ে নিজৰ মগজুত সঞ্চিত কৰি ৰাখে তাৰ অৰ্থও জানে কিন্তু লগে লগে তাক ব্যৱহাৰ কৰিব নোৱাৰে যেতিয়া কোনো এজন ব্যক্তিয়ে তেওঁৰ লগত কথা পাতোঁতে কিবা কথা সোধে তেওঁ তাৰ অৰ্থটো বুজি পায় তেওঁ শুনাৰ লগে লগে সেই শব্দসমূহৰ মাজত কি আছে সেইটো তেওঁ গম পায় কিন্তু লগে লগে কি তেওঁ উত্তৰ দিব সেইটো তেওঁ ক'ব নোৱাৰিবও পাৰে আৰু যেতিয়া কোনো বিষয় সম্পৰ্কে কোৱা হয় তেতিয়াহে এই শব্দভাণ্ডাৰ সক্ৰিয় হৈ উঠে অৰ্থাৎ সি মনৰ মাজত বা মগজুত সুপ্ত অৱস্থাত থাকে শুই থাকে কিন্তু যি মুহূৰ্তত সি কোনোবা ব্যক্তিৰ লগত কথোপকথনত আন এজন ব্যক্তি জড়িত হয় সি সাৰ পাই উঠে আৰু এটা স্তৰ অনুযায়ী এটা এটাকে শব্দ তাৰ পৰা নিৰ্বাচন কৰা হয় আৰু প্ৰয়োগ কৰা হয় কিন্তু যেতিয়ালৈ নিৰ্বাচন কৰা নহয় পৰিৱেশ অনুযায়ী কথাটো ক'ব পৰা নহয় তেতিয়ালৈকে তাক আমি নিষ্ক্ৰিয় অৰ্থাৎ পেছিভ বুলি ক'ব পাৰোঁ শব্দবোৰ শুনাৰ লগে লগে অৰ্থ মনলৈ আহে আৰু ই ভাষা শিক্ষণৰ প্ৰথম স্তৰত বহুত পৰিমাণে সহায় কৰে কাৰণ ভাষা যেতিয়া শিকা হয় আহৰণ কৰা হয় তেতিয়া সেই ভাষাত যিবোৰ বাক্য ৰচনা কৰা হয় যিসমূহ পাঠ পঢ়িব লগা হয় লিখিত ৰূপৰ জ্ঞান ল'ব লগা হয় সেইসমূহ কিছুমান শব্দৰহে সমষ্টি সেই শব্দসমূহ নিষ্ক্ৰিয় শব্দভাণ্ডাৰে তাৰ অৰ্থ আহৰণ কৰাত ব্যক্তিক বা ছাত্ৰ ছাত্ৰীক সহায় কৰে ইয়াৰ পৰিসৰ সক্ৰিয় শব্দভাণ্ডাৰতকৈ অধিক এইটো সঁচা যে সক্ৰিয় শব্দভাণ্ডাৰত সেইসমূহ শব্দ থাকে যিসমূহ আমি কওঁ ছাত্ৰ ছাত্ৰীয়ে প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰে কিন্তু সাধাৰণতে দেখা যায় যে ভাষা ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সেই সময়ত যিখিনি ভাষা বা শব্দ প্ৰয়োগ কৰা হয় তাতকৈ বেছি শব্দ সেই ব্যক্তিজনৰ বা ছাত্ৰ ছাত্ৰীৰ মগজুত ৰৈ থাকে আৰু তাৰ পৰা নিৰ্বাচন কৰিহে কিছুমান শব্দৰে অৰ্থ প্ৰকাশক বাক্য তেওঁলোকে গঠন কৰে সেইকাৰণে কোৱা হয় যে নিষ্ক্ৰিয় শব্দভাণ্ডাৰৰ পৰিসৰ সক্ৰিয় শব্দভাণ্ডাৰতকৈ যথেষ্ট ব্যাপক আৰু ভাষা আহৰণৰ প্ৰথম স্তৰত ই সহায় কৰে কাৰণ প্ৰথম স্তৰত সাধাৰণতে মানুহে প্ৰত্যেক বাক্য অৰ্থ বাক্যাংশ এইবোৰ ৰচনা কৰিব নোৱাৰিবও পাৰে কিন্তু সেই ভাষাটোত কেনে কেনে ধৰণৰ শব্দ আছে সেইসমূহ শিকি বুজি তেওঁ মনৰ মাজত ৰাখিব পাৰে আৰু যেতিয়া প্ৰথমতে কিছুমান শব্দ উচ্চাৰণ কৰা হয় তাৰ অৰ্থটো লগে লগে মগজুত সঞ্চিত হৈ থকা শব্দসমূহৰ পৰাহে লৈ অনা হয় সেইকাৰণে ভাষা আহৰণৰ প্ৰথম স্তৰতো ই গুৰুত্বপূৰ্ণ আৰু ইয়াৰ পৰিসৰো সক্ৰিয় যিটো শব্দভাণ্ডাৰ আছে তাতকৈ যথেষ্ট বেছি ব্যাপক নিষ্ক্ৰিয় শব্দভাণ্ডাৰ সক্ৰিয় কেনেকৈ কৰিব পাৰি বহুত ব্যক্তিৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে যিমান জানে সিমানখিনি প্ৰকাশ কৰিব নোৱাৰে
কেতিয়াবা দেখা যায় যে ছাত্ৰ-ছাত্ৰীসকলে কিবা এটা বস্তু বুজি পাব পাৰে, পাঠ্য বিষয়ত কি আছে সেইটো জানিব পাৰে, কিন্তু তাৰ প্ৰয়োগ উচিতভাৱে কৰিব নোৱাৰে। সেই ক্ষেত্ৰত লক্ষণীয় কথাটো হ'ল আমি কেনেদৰে এই শব্দসমূহ তাক কাৰ্যক্ষম কৰিব পাৰোঁ। প্ৰথমতে যদি কোনোবা শব্দ বা এটা বাক্য মনলৈ নাহে, তেতিয়া আমি তাক কথা এটা শুনাৰ লগে লগে মনৰ মাজত সজাবলৈ চেষ্টা কৰিব লাগে, আমি ইয়াৰ প্ৰতিক্ৰিয়া কেনেদৰে দিম। কাৰণ আমাৰ মনত ইতিমধ্যে শব্দসমূহ থাকে, আমাৰ প্ৰথম কাম হৈছে তাক শৃংখলাবদ্ধভাৱে সজোৱাহে। আৰু যেতিয়া আমি তাক সজাই ল'ম, তাৰপিছত লাহে লাহে এটা দুটাকৈ সেই শব্দবোৰ আমাৰ মনলৈ আহিবলৈ ধৰে। আৰু তেতিয়া হয়তো অলপ লাহে ধীৰে প্ৰথমতে প্ৰয়োগ কৰিব লগা হয়, কিন্তু সেইটো যেতিয়া এটা অভ্যাসত পৰিণত হয়, তেতিয়া কোনো ব্যক্তিয়ে ধাৰাবাহিকভাৱে সেই শব্দসমূহ প্ৰয়োগ কৰিব পাৰে। আৰু যেতিয়াই শব্দসমূহক প্ৰয়োগ কৰা হয়, তেতিয়াই নিষ্ক্ৰিয় শব্দাৱলী সক্ৰিয় হৈ পৰে। এনেদৰে উচিত অনুশীলনৰ মাধ্যমেৰে, শিক্ষকসকলৰ সহযোগৰ মাধ্যমেৰে ছাত্ৰ-ছাত্ৰীসকলে নিজৰ মনত থকা শব্দসমূহ বাক্যৰ মাধ্যমেৰে প্ৰকাশ ঘটাব পাৰে। শব্দসমূহৰ যিবোৰেৰে শব্দভাণ্ডাৰ গঠিত হয়, সেই শব্দসমূহ দুই প্ৰকাৰৰ। প্ৰথম হৈছে শব্দমূলক বা বিষয়মূলক। সাধাৰণতে এনে কিছুমান শব্দ পোৱা যায় যিবোৰৰ নিজা অৰ্থ থাকে। সেই শব্দটো ক'লেই তাৰ বিষয়ে কিছুমান ধাৰণা ব্যক্তিৰ মনলৈ আহে। সেই শব্দসমূহক শব্দমূলক বা বিষয়মূলকৰ অন্তৰ্ভুক্ত কৰিব পাৰি। প্ৰত্যেক ভাষাত বাক্য বিন্যাসৰ কিছুমান নিয়ম থাকে। সেই বাক্যসমূহৰ গঠনৰ ক্ষেত্ৰত যিবোৰ শব্দ লোৱা হয় তাক কিছুমান শ্ৰেণীত ভাগ কৰিব পাৰি। যিবোৰ শব্দই কোৱাৰ লগে লগে অৰ্থটো মনলৈ আনে, সেইসমূহ শব্দক আমি সাধাৰণতে বিশেষ্য, বিশেষণ, ক্ৰিয়া বিশেষণ আৰু ক্ৰিয়া এই চাৰিটা ভাগত ভগাব পাৰোঁ। উদাহৰণস্বৰূপে কোনোবা ব্যক্তিৰ নাম ক'লে বা কোনোবা ঠাইৰ নাম ক'লে লগে লগে সেই মানুহজন বা সেই ঠাইৰ এটা ছবি আমাৰ মনৰ মাজলৈ আহে আৰু আমি তাৰ অৰ্থটো লগে লগে লৈ ল'ব পাৰোঁ। আৰু যেতিয়া সেই ধাৰণাটো বা অৰ্থটো শব্দটো কোৱাৰ লগে লগে মনলৈ আহে, তেতিয়া তাক শব্দমূলক বা বিষয়মূলক বুলি কোৱা হয়। ইয়াৰ বিপৰীতে দ্বিতীয় প্ৰকাৰ শব্দ হৈছে গঠনমূলক বা কাৰ্যমূলক শব্দ। ইয়াত যিবোৰ শব্দ অন্তৰ্ভুক্ত কৰা হয়, সেই শব্দসমূহ কিন্তু তাৰ নিজস্ব অৰ্থ নাথাকে। সেই শব্দসমূহে তাৰ মনৰ কথাখিনি বা সেইখিনি লিখকে নিজৰ বা পাঠকে বা ছাত্ৰ ছাত্ৰীয়ে ক'ব খোজা কথাখিনি প্ৰকাশ কৰিবলৈ এনেধৰণৰ শব্দসমূহে আন শব্দৰ লগত যোগ কৰিহে তাৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। এই শব্দসমূহক কাৰ্যমূলক বা গঠনমূলক বুলি কোৱা হয়, কাৰণ বাক্য এটা গঠনৰ ক্ষেত্ৰত এই শব্দসমূহেও যথেষ্ট পৰিমাণে সহায় কৰে। উদাহৰণস্বৰূপে যিসমূহ অব্যয় থাকে, সংযোজক থাকে অথবা প্ৰত্যয় বিভক্তি থাকে, সেইসমূহ আমি ইয়াৰ অন্তৰ্ভুক্ত কৰিব পাৰোঁ। থৈ লোৱা হওক, অসমীয়া ভাষাৰ কোনোবা এজন ছাত্ৰই যদি এটা বাক্য লিখে, ৰাম এজন ভাল ল'ৰা, তাত ৰাম সেইটোৱে এজন মানুহৰ নাম বুজাইছে, কোৱাৰ লগে লগে আনজনে বুজি পাব যে এজন ব্যক্তিৰ কথা কোৱা হৈছে। ভাল, সি সেই মানুহজনৰ কিবা এটা গুণৰ কথা কৈছে। ল'ৰা মানে সেই এজন যে ল'ৰা মানুহ সেইজন বুজাইছে। কিন্তু তাত থকা এজন শব্দটোৱে ৰাম যে অকলশৰীয়া এজন ব্যক্তি সেই কথাটো বুজাইছে। গতিকে ইয়াত এনেধৰণৰ বাক্যত ৰাম ভাল ল'ৰা সেয়া হৈছে শব্দমূলক, যি নিজস্বভাৱে অৰ্থ প্ৰকাশ কৰিব পাৰে, কিন্তু এজনটোৱে নিজস্বভাৱে অৰ্থ প্ৰকাশ কৰিব নোৱাৰে। গতিকে ই ৰাম বা ভাল ল'ৰা সিহঁতৰ লগত বাক্যত সংযুক্ত হৈহে অৰ্থ প্ৰকাশ কৰিব পাৰে। কিন্তু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা ভাষা আহৰণৰ লগত জড়িত ব্যক্তিয়ে তেওঁলোকে এই দুই প্ৰকাৰৰ শব্দসমূহেৰে নিজৰ শব্দভাণ্ডাৰ বা শব্দকোষ বৃদ্ধি কৰিব লাগে, কাৰণ দুই প্ৰকাৰৰ শব্দই বাক্য গঠনত সহায় কৰে।
শব্দ ভাণ্ডাৰ বা শব্দাৱলী গঠন আৰু বিকাশৰ কিছুমান পদ্ধতি আছে। এইসমূহ স্থিৰ নহয়, সময়ৰ লগে লগে এই শব্দ ভাণ্ডাৰ মানুহৰ শব্দকোষৰ বৃদ্ধি ঘটে, তাৰ গঠন প্ৰক্ৰিয়াৰ বৃদ্ধি ঘটে আৰু সেই ক্ষেত্ৰত কিছুমান দিশে সহায় আগবঢ়াব পাৰে। তাৰ প্ৰথমটো হৈছে পঠন। যেতিয়া কোনো ছাত্ৰ ছাত্ৰীয়ে কিছু বিষয় পঢ়ে তেতিয়া তাত থকা অচিনাকি শব্দসমূহ আয়ত্ত কৰিবলৈ চেষ্টা কৰে আৰু তেনেধৰণে তেওঁ নিজৰ শব্দ ভাণ্ডাৰৰ বিকাশ সাধন কৰিব পাৰে। তাৰপিছত সেই শব্দসমূহ তেওঁ পুনৰাবৃত্তিৰ জৰিয়তে যদি প্ৰথমতে মনত নৰয়, বাৰে বাৰে পঢ়ি তাৰ অৰ্থসমূহ জানি মনত ৰাখিবলৈ চেষ্টা কৰিব পাৰে। ঠিক তেনেদৰে প্ৰসংগ অনুসৰি শব্দৰ প্ৰসাৰ ঘটায়ো শব্দ ভাণ্ডাৰৰ বিকাশ সাধন কৰিব পাৰি। প্ৰসংগ হয় কিছু বিষয়ৰ লগত জড়িত কেতবোৰ কথা। ধৰি লোৱা হওক, যদি বিজ্ঞানৰ ওপৰত কিবা কোৱা হয় তেনেদৰে সেই বিজ্ঞানৰ সেই প্ৰসংগ অনুসৰি তাৰ লগত সম্পৰ্কিত যিবোৰ শব্দ আহিব সেই শব্দসমূহ সেই ব্যক্তিজনে বা ছাত্ৰ ছাত্ৰীয়ে টুকি ল'ব পাৰে আৰু তাৰপিছত সেইখিনি বাৰে বাৰে পঢ়ি বা মনত ৰাখি কথাসমূহে নিজৰ মগজুত সঞ্চিত কৰি ল'ব পাৰে। এক নিৰ্দিষ্ট বিষয়ত ব্যৱহাৰ কৰিব পৰা সম্ভাৱ্য শব্দসমূহ আহৰণ কৰিব লাগে। সাধাৰণতে দেখা যায় যে ভাষা আহৰণৰ লগত জড়িত লোকসকলে বা ছাত্ৰ ছাত্ৰীয়ে কিছুমান পাঠ্যপুথিৰ মাধ্যমেৰে কিছুমান নিৰ্দিষ্ট বিষয় পঢ়ে। সেই নিৰ্দিষ্ট বিষয়সমূহ কেনেধৰণে পঢ়িব সেইখিনি বা সেই বিষয়সমূহৰ কিমানখিনি ছাত্ৰ ছাত্ৰীক দিয়া হ'ব সেইটো এটা পৰিসীমাৰ মাজত ৰাখি সেই সম্পৰ্কে কিছুমান পাঠ্য বিষয় প্ৰস্তুত কৰা হয়। সেই পাঠ্য বিষয়ত সেই নিৰ্দিষ্ট বিষয়ৰ লগত সম্পৰ্কিত শব্দসমূহ দিয়া হয়। তাৰ উদ্দেশ্য হৈছে সেই নতুন নতুন শব্দসমূহৰ জ্ঞান ছাত্ৰ ছাত্ৰীয়ে আহৰণ কৰা। যদিহে ইতিমধ্যে সেই শব্দসমূহৰ জ্ঞান আহৰণ কৰিছে তেনেহ'লে তেওঁলোকে তাৰ বাক্য গঠনৰ বিষয়ে জানিব। কিন্তু সাধাৰণতে দেখা যায় যে কোনো নিৰ্দিষ্ট বিষয়ত বহু সংখ্যক শব্দ থাকে আৰু সেই সকলো শব্দই ছাত্ৰ ছাত্ৰীসকলে আগতে আহৰণ কৰা নহয়। সেইকাৰণে যিবোৰ শব্দাৱলী নিৰ্বাচন কৰা হয় সেইসমূহ বিষয় পঢ়িও তেওঁলোকে আয়ত্ত কৰিব পাৰে। শব্দমূল, পূৰ্বসৰ্গ, পৰসৰ্গ আদিৰ জ্ঞানেও শব্দসমূহ গঠনত সহায় কৰে। সাধাৰণতে দেখা যায় যে শব্দসমূহ বিভিন্ন স্তৰত গঠন হয়। উচ্চাৰণ, প্ৰাকৃতি, বাক্য তেনেধৰণে বিভিন্ন শব্দত গঠন হয়। সেই স্তৰসমূহ যদি কোনো ছাত্ৰ ছাত্ৰীক শিকাই দিয়া যায় তেনেহ'লে তেওঁ নিজেই নতুন নতুন শব্দ গঠন কৰিব পাৰিব আৰু তাৰ বিকাশ কৰিব পাৰিব। কেনেধৰণে নতুন শব্দ প্ৰয়োগ কৰা হয়, কেনেধৰণে তাক প্ৰয়োগ কৰিব পাৰি, লিখিব পাৰি, সেইবোৰ তেওঁলোকে দিব পাৰিব। এই ক্ষেত্ৰত যিটো মূল শব্দ তাক শব্দমূল বুলি কোৱা হয়। কেতিয়াবা সেই শব্দমূলৰ সন্মুখত আন কিছুমান শব্দ বহুওৱা হয় যিবোৰ সাধাৰণতে ভাষা বিজ্ঞানত বদ্ধ প্ৰাকৃতি বুলি কোৱা হয় আৰু কেতিয়াবা পিছত বহুওৱা হয়। এই শব্দসমূহ যদি আগত বহায় তাক পূৰ্বসৰ্গ বুলি, যদি পিছত বহায় পৰসৰ্গ বুলি কয়। ভাষাভেদে এনেধৰণৰ ব্যৱস্থা ভিন ভিন হ'ব পাৰে। এইসমূহ যদি ছাত্ৰ ছাত্ৰীক শিকাই দিয়া হয় তেনেহ'লে ছাত্ৰ ছাত্ৰীয়ে ভালদৰে শব্দসমূহ আয়ত্ত কৰিব পাৰে আৰু তাক প্ৰয়োগ কৰিব পাৰে। সমাৰ্থক, বিপৰীতাৰ্থক, ভিন্নাৰ্থক আদি শব্দৰ জ্ঞানো ছাত্ৰ ছাত্ৰীক দিব লাগে। সমাৰ্থক হৈছে একেটা শব্দ কেনেধৰণে বিভিন্ন শব্দৰ মাধ্যমেৰে তাৰ অৰ্থটো আনিব পাৰি। উদাহৰণস্বৰূপে অসমীয়া ভাষাত সূৰ্য শব্দটোৰ বিভিন্ন শব্দ আছে, যেনে বেলি, অৰুণ, তপন ইত্যাদি। এই শব্দসমূহ যদি কোনো এটা শব্দ শিকাওঁতে ছাত্ৰ ছাত্ৰীক শিকাই দিয়া হয় তেওঁ তৎক্ষণাত সেইসমূহ আয়ত্ত কৰি ল'ব পাৰে। ঠিক তেনেদৰে বিপৰীতাৰ্থক শব্দ থাকে, যেনে দিন, দিন শব্দটো যদি ছাত্ৰক দিয়া যায় তাৰ বিপৰীত শব্দটো কি হ'ব লগে লগে যদি অনা যায় তেনেহ'লে ছাত্ৰজনে সেই শব্দটো আয়ত্ত কৰিব পাৰে। যেনে দিনৰ বিপৰীত শব্দ হৈছে ৰাতি, লগে লগে ছাত্ৰজনে বুজি ল'ব পাৰে। গৰমৰ বিপৰীত শব্দ ঠাণ্ডা, এইসমূহ ছাত্ৰ ছাত্ৰীয়ে তৎক্ষণাত শিকি ল'ব পাৰে। তেনেদৰে ভিন্নাৰ্থক শব্দৰ কিছুমান ধাৰণা আছে। উদাহৰণস্বৰূপে কিছুমান শব্দ বিভিন্ন ধৰণৰ অৰ্থ থাকিব পাৰে, যেনে জান, জান শব্দটোৰ অৰ্থ বিভিন্ন হ'ব পাৰে অসমীয়া ভাষাত। ই সৰু নদী বুজাব পাৰে,
ই কাৰোবাক মৰমত মাতা সম্বোধন হ'ব পাৰে অথবা ই জনা কাৰ্য যিটো ক্ৰিয়া সেইটোকো বুজাব পাৰে এই শব্দসমূহৰ বিভিন্ন ধৰণে তাক বিভিন্ন বিষয়ৰ ওপৰত তালিকা গঠন কৰিও ছাত্ৰ-ছাত্ৰীক বুজাব পাৰি আৰু তেতিয়া সেই শব্দসমূহ সোনকালে আয়ত্ত কৰিব পাৰে বিভিন্ন বিষয়ৰ তালিকা প্ৰস্তুত কৰোতে সাধাৰণতে দেখা যায় যে তাক কিছুমান নিৰ্দিষ্ট বিষয়ৰ ভিতৰত আবদ্ধ কৰি ৰাখিব পাৰি উদাহৰণস্বৰূপে যদি জীৱজন্তু সম্পৰ্কীয় কথা হয় সেই জীৱজন্তুৰ নামসমূহ একেলগে দিব পাৰে বনৰীয়া জন্তুৰ নাম বেলেগকৈ দিব পাৰে ঘৰচীয়া জন্তুৰ নাম বেলেগকৈ দিব পাৰে তেনেধৰণে তালিকা গঠন কৰি ছাত্ৰ-ছাত্ৰীক শিকাব পাৰে অভিধান এক অতিশয় উপকাৰী গ্ৰন্থ যিয়ে ছাত্ৰ-ছাত্ৰীক শব্দভাণ্ডাৰৰ বিকাশ হোৱাত সহায় কৰে অভিধান সাধাৰণতে লিখিত ৰূপত থাকে ছাত্ৰ-ছাত্ৰীয়ে যদি কিবা বস্তু বুজি নাপায় তাৰ পৰা সেই শব্দসমূহ সংৰক্ষণ কৰিব পাৰে বুজি ল'ব পাৰে অৰ্থটো জানি প্ৰয়োগ কৰিব পাৰে শব্দৰ খেলৰ জৰিয়তেও ছাত্ৰ-ছাত্ৰীৰ মাজত আগ্ৰহ বৃদ্ধি কৰি তেওঁলোকৰ শব্দভাণ্ডাৰ গঠন কৰিব পাৰে বিভিন্ন প্ৰকাৰৰ শব্দৰ খেল দেখা যায় সেই শব্দৰ খেলসমূহক শিক্ষকে ছাত্ৰ-ছাত্ৰীক বুজাই দিব লাগে আৰু কেনেধৰণে তাক প্ৰয়োগ কৰি শব্দসমূহ আয়ত্ত কৰিব পাৰি সেইটো শিকাব লাগে চিত্ৰ মানচিত্ৰ মেপ সেইসমূহ হৈছে আন এক মাধ্যম যি শব্দভাণ্ডাৰ চহকী কৰাত সহায় কৰে আৰু সাধাৰণতে দেখা যায় যে চিত্ৰৰ জৰিয়তে যিবোৰ শব্দ পায় সেইসমূহে ছাত্ৰ-ছাত্ৰীক বিশেষকৈ প্ৰাথমিক স্তৰৰ ছাত্ৰ-ছাত্ৰীক খুবেই আকৰ্ষিত কৰে অথবা দ্বিতীয় ভাষা জনা ব্যক্তিৰ ক্ষেত্ৰতো এই চিত্ৰ মাধ্যমেৰে শব্দভাণ্ডাৰ বেছি সোনকালে আয়ত্ত কৰিব পাৰি সেইকাৰণে এনেধৰণৰ প্ৰচেষ্টা কিছুমানেৰে ছাত্ৰ-ছাত্ৰীয়ে অতি সহজতে শব্দসমূহ তেওঁলোকে তাৰ অৰ্থ জানি ল'ব পাৰে আৰু শিক্ষকসকলে তাত সহায় কৰিব পাৰে শব্দভাণ্ডাৰ গঠনত শিক্ষকৰ যথেষ্ট ভূমিকা আছে এই ভূমিকাসমূহ কেনেধৰণৰ আমি এই বিষয়ে কিছু আলোচনা কৰিব ওলাইছোঁ শব্দভাণ্ডাৰ গঠন হৈছে মগজুত প্ৰণালীবদ্ধভাৱে অৰ্থপূৰ্ণ কাৰ্যৰ জৰিয়তে নতুন শব্দ সংৰক্ষণ কৰা পদ্ধতি ইতিমধ্যে আমি পাই আহিছোঁ যে কিছুমান কাৰ্য যেনে অভিধানৰ ব্যৱহাৰ শব্দৰ খেল চিত্ৰৰ সংযোগ তেনেধৰণৰ পঠন বা কথোপকথন সেইবোৰৰ মাধ্যমেৰে আমি শব্দভাণ্ডাৰ গঠন কৰিব পাৰোঁ আৰু এইসমূহ যেতিয়া শুদ্ধভাৱে মগজুত আমি সংৰক্ষণ কৰিব পাৰোঁ সি ছাত্ৰ-ছাত্ৰীক সহায় কৰে এই ক্ষেত্ৰত শিক্ষকসকলেই আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যক্তি তেওঁলোকৰ ভূমিকা অপৰিসীম তেওঁলোকে নতুন শব্দ ছাত্ৰ-ছাত্ৰীক যেনেদৰে শিকাব ছাত্ৰ-ছাত্ৰীয়ে তেনেদৰেই শিকি সেইটো আয়ত্ত কৰে গতিকে নতুন শব্দ এটা শিকোৱাৰ আগতে শিক্ষকে নিজে জানি ল'ব লাগে যে সেই শব্দটোৰ উপযোগিতা কিমান কেনেধৰণৰ হ'ব পাৰে আৰু তাৰপিছত বহুতকেইটা শব্দৰ পৰা তেওঁ বাৰম্বাৰতা সূচী অনুসৰি কোনটো শব্দৰ সঘনাই প্ৰয়োগ হৈছে কোনটোৰ প্ৰয়োগ কম সেইসমূহ তেওঁ বিভিন্ন বিষয় পঢ়ি সেই বিষয়ে এটা টোকা প্ৰস্তুত কৰি ল'ব লাগে যাতে তেওঁ সেই উপকাৰী শব্দটো উপযোগিতা অনুসাৰে তাক আগতে শিকাব পাৰে আৰু কমকৈ ব্যৱহাৰ কৰা শব্দ তেওঁ পিছত শিকোৱা উচিত কাৰণ কমকৈ ব্যৱহাৰ হোৱা শব্দ সঘনাই ব্যৱহাৰ হোৱা শব্দতকৈ বাক্য গঠনত কমকৈ প্ৰয়োগ হয় আৰু শিক্ষক এজনে প্ৰথমতে এইটো জানি লোৱা উচিত যে তেওঁ কোনটো স্তৰত ছাত্ৰ-ছাত্ৰীক শিকালে ছাত্ৰ-ছাত্ৰী অধিক লাভৱান হ'ব আৰু এই ক্ষেত্ৰত দেখা যায় যে সঘনাই প্ৰয়োগ কৰি থকা শব্দসমূহে বাক্য গঠন কৰাত বা ভাষাটো সোনকালে আয়ত্ত কৰাত সহায় কৰে তেওঁ প্ৰসংগ অনুযায়ী শব্দ শিকাব লাগে কোনটো প্ৰসংগত কোনটো পৰিৱেশত কি শব্দ আহিব সেইসমূহ তেওঁ জানি ল'ব লাগে আৰু সেই অনুযায়ী তেওঁ কিছুমান শব্দ তালিকা গঠন কৰাটো উচিত তেওঁ যেতিয়া শব্দ তালিকা গঠন কৰিব সেই শব্দ তালিকাৰ মাধ্যমেৰে তেওঁ ছাত্ৰ ছাত্ৰীক জ্ঞান দিব পাৰে আৰু তেতিয়াহে ছাত্ৰ ছাত্ৰী সুন্দৰভাৱে বিষয়বস্তুটো জানি ল'ব পাৰে আৰু প্ৰয়োজন অনুসৰি ছাত্ৰ ছাত্ৰীৰ বুদ্ধিমত্তা অনুসৰি তেওঁলোকৰ স্তৰ অনুসৰি তেওঁ বাৰে বাৰে তাৰ পুনৰাবৃত্তি কৰিব লাগে আৰু তেতিয়াহে ছাত্ৰ ছাত্ৰীয়ে সেই শব্দ কিছুমানৰ প্ৰয়োগ ভালদৰে আয়ত্ত কৰিব পাৰে
ছাত্র ছাত্রীক শিকোৱা শব্দটো প্ৰয়োগ কৰাৰ সুযোগ দিব লাগে। কথোপকথনৰ মাধ্যমেৰে হওক, লিখিত ৰূপত হওক, শব্দ এটা কেনেদৰে প্ৰয়োগ কৰিব, বিভিন্ন প্ৰসংগত শব্দটোৰ ৰূপ কেনে কেনে ধৰণৰ হ'ব পাৰে, তাৰ মূল ৰূপটো কি, তাৰ লগত কি কি প্ৰত্যয় পূৰ্বসৰ্গ বা আন শব্দ আহিব, সেই সকলোবোৰ ছাত্ৰ ছাত্ৰীক শিকাব লাগে আৰু তাৰপিছত তাক প্ৰয়োগ কৰিবলৈ একোটা পৰিসৰ দিব লাগে আৰু তাৰ কাৰণে প্ৰয়োজন হ'লে তেওঁ কিছুমান প্ৰতিযোগিতাৰো সহায় ল'ব পাৰে। লিখন প্ৰতিযোগিতা কিছুমান থাকিব পাৰে, আকস্মিক বক্তৃতা প্ৰতিযোগিতা থাকিব পাৰে, য'ত ছাত্ৰ ছাত্ৰীয়ে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ অথবা কোনো এটা নিৰ্দিষ্ট বিষয়ত ক'বলৈ সুবিধা পায় আৰু তেনেদৰে নিজৰ নিষ্ক্ৰিয় শব্দভাণ্ডাৰ সক্ৰিয় কৰি তুলিব পাৰে। নতুন শব্দ শিকাওঁতে মন কৰিবলগীয়া দিশ কিছুমান শিক্ষকসকলে মনত ৰাখিব লাগে। সাধাৰণতে নতুন শব্দ এনেই শিকাই দিয়া নহয়। যেতিয়া এটা উদ্দেশ্য আগত ৰাখি শিকোৱা হয়, জ্যেষ্ঠজনেই হওক বা শিক্ষকেই হওক, তেতিয়া তেওঁ কিছুমান বিষয়ৰ ওপৰত আলোকপাত কৰিব লগা হয়। তেওঁ প্ৰথমতে চাব লাগে শব্দটোৰ অৰ্থ, অৰ্থ কেনেদৰে তাৰ বিভিন্ন অৰ্থ, সি ভিন্নাৰ্থক শব্দ অথবা তাৰ বেলেগ ধৰণৰ আন শব্দৰ লগত তাৰ সংযোগ আছে নেকি, তাৰ বিপৰীত শব্দসমূহ আছে নেকি, সেই সকলোবোৰ তেওঁ পৰ্যালোচনা কৰিব লাগে। পোনপ্ৰথমে তাৰ মূল অৰ্থটো দি দিব লাগে, কাৰণ অৰ্থটো বুজিলেহে ছাত্ৰ ছাত্ৰীয়ে শব্দ এটা জনাৰ প্ৰতি আগ্ৰহী হয়। যি শব্দৰ অৰ্থ নুবুজে, সেই শব্দৰ অৰ্থ বা জানিবলৈ বা প্ৰয়োগ কৰিবলৈ ছাত্ৰ ছাত্ৰী আগ্ৰহী নহয়। তাৰ বানান আৰু উচ্চাৰণো শিক্ষকজনে শিকাই দিব লাগে, কেৱল মাত্ৰ লিখিত ৰূপটো বা অৰ্থ দিলেই যথেষ্ট নহয়। শব্দটো কেনেদৰে উচ্চাৰণ কৰিব লাগে সেইটো শিকালেহে শব্দটো তেওঁ ভালদৰে আয়ত্ত কৰিব পাৰে। আৰু লগতে বহুত ক্ষেত্ৰত দেখা যায় যে উচ্চাৰণ আৰু বানান বেলেগ বেলেগ হ'ব পাৰে। সেই ক্ষেত্ৰত কিয় উচ্চাৰণটো বেলেগ, কিয় তাৰ বানান পদ্ধতি বেলেগ, এই সম্পৰ্কে ছাত্ৰ ছাত্ৰীক যিমান সহজভাৱে পাৰি শিকাব লাগে। শব্দসমূহৰ প্ৰয়োগ কেনেদৰে কৰিব লাগে সেইটো শিকাব লাগে আৰু শব্দ গঠনৰ নিয়মাৱলী, অৰ্থাৎ কেনেদৰে তাত পূৰ্বসৰ্গ পৰসৰ্গ ইত্যাদি লগ লাগিছে সেইটো শিকাই দিব লাগে। লগতে তাৰ লগত সম্পৰ্ক থকা আন আন শব্দসমূহো শিকোৱাটো উচিত, কাৰণ তেতিয়াহে সেই শব্দটো কি কি প্ৰসংগত ব্যৱহাৰ হৈছে, কেনেদৰে ব্যৱহাৰ হৈছে, বাক্য গঠনত সি কি কি শব্দ ল'ব পাৰে সেইসমূহ জানিব পাৰে। গতিকে শব্দ শিকাওঁতে এই নতুন দিশসমূহ শিক্ষকে মনত ৰাখিব লাগে। আমি দেখিবলৈ পাইছোঁ যে শব্দভাণ্ডাৰ যিটো গঠন প্ৰণালী, সেই প্ৰণালীটো অতিশয় সহজ প্ৰণালী, কিন্তু তাৰ কাৰণে প্ৰয়োজন হৈছে শিক্ষকৰ অথবা জ্যেষ্ঠজনৰ সহযোগিতা, সহানুভূতিসূচক মনোভাৱ আৰু অনুপ্ৰেৰণা। যেতিয়া অনুপ্ৰেৰণা দিয়া যায়, যেতিয়া বাৰে বাৰে ছাত্ৰ ছাত্ৰী ভুল কৰাৰ পিছতো কেনেদৰে শুদ্ধভাৱে প্ৰয়োগ কৰিব পাৰি সেই সম্পৰ্কে শিকোৱা যায়, তেতিয়া ছাত্ৰ ছাত্ৰীয়ে শব্দটো সুন্দৰকৈ আয়ত্ত কৰিব পাৰে। আৰু যদি ছাত্ৰ ছাত্ৰীয়ে বহুত কথা জানে অথচ প্ৰয়োগ কৰিব নোৱাৰে, তেতিয়া সেই নিষ্ক্ৰিয় শব্দসমূহ কেনেদৰে সক্ৰিয় কৰিব পাৰি, কি কি পন্থাৰ মাধ্যমেৰে তাক ওপৰলৈ আনিব পাৰি, ছাত্ৰ ছাত্ৰীক বুজাব পাৰি, সেইটো সম্পূৰ্ণভাৱে শিক্ষকৰ ওপৰত নিৰ্ভৰ কৰে। শুনা, কোৱা, লিখা অথবা পঢ়া সকলো প্ৰকাৰৰ মাধ্যমেৰে সেই শব্দসমূহ সক্ৰিয় কৰি তোলা উচিত আৰু তেতিয়াহে ছাত্ৰ ছাত্ৰীয়ে সুন্দৰভাৱে ভাষা এটা আহৰণ কৰিব পাৰিব আৰু প্ৰয়োগ কৰিবলৈ সক্ষম হ'ব। ধন্যবাদ।